আজি হৈছে আন্তঃৰাষ্ট্ৰীয় চিকিৎসক দিৱস ক্ষেত্ৰৰ কমিউনিটি হেলথ চেণ্টাৰৰ বিশেষ কাৰ্যসূচী গ্ৰহণ কৰিছে ৰাজ্য চৰকাৰৰ উদ্যোগত আন্তঃৰাষ্ট্ৰীয় চিকিৎসক দিৱস পালন কৰা হৈছে কাৰ্যসূচীত উপস্থিত থাকে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত আনফালে বিভিন্ন প্ৰান্ততো আয়োজন কৰা হৈছে জি এম চি এইচতো আয়োজন কৰা হৈছে আজি আন্তঃৰাষ্ট্ৰীয় চিকিৎসক দিৱস উপলক্ষে আৰু এই কাৰ্যসূচী বিশেষ যিটো কাৰ্যসূচী গ্ৰহণ কৰিছে জি এম চি এইচতো গতিকে জি এম চি এইচতো উপস্থিত হৈছে ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাই লগতে ফণী শৰ্মা অংশগ্ৰহণ কৰিছে প্ৰতিগৰাকী চিকিৎসকক শুভেচ্ছা জ্ঞাপন কৰিছে ভৱেশ কলিতাই এইদৰে ভিন্ন প্ৰান্তত আজি আন্তঃৰাষ্ট্ৰীয় চিকিৎসক দিৱস উপলক্ষে আয়োজন কৰা হৈছে কাৰ্যসূচী এইদৰে দেশৰ চিকিৎসকসকলক সকলোৱে শুভেচ্ছা জ্ঞাপন কৰিছে আন্তঃৰাষ্ট্ৰীয় যি চিকিৎসা দিৱস সেই চিকিৎসা দিৱস আজি উদযাপন কৰা হৈছে সকলো চিকিৎসকক শুভেচ্ছা জ্ঞাপন কৰা হৈছে আজিৰ দিনটোত যিহেতু আন্তঃৰাষ্ট্ৰীয় চিকিৎসক দিৱস বিভিন্ন প্ৰান্তত পালন কৰা হৈছে জি এম চি এইচতো পালন কৰা হৈছে আন্তঃৰাষ্ট্ৰীয় চিকিৎসক দিৱস